Hi dear students, মই আজি তোমালোকক দুটামান কুৱেশ্যন প্ৰথমতে দুটা কুৱেশ্যন আলোচনা কৰিম সলিড ষ্টেটৰ ওপৰতে। নেক্সট তোমালোকক পঢ়াম আজি ক্লজ পেকিং অফ কনষ্টিটিউটেড পাৰ্টিকুল ইন এ ক্ৰিষ্টেল, অৰ্থাৎ দৃঢ় বা নিৰন্ধ্ৰ সংকুলন বা পুঞ্জীকৰণ, এইটো পঢ়াম আজি। অলপমান পঢ়াম, চাই লোৱা অলপমান, বৰ ইম্পৰ্টেণ্ট ইয়াৰ পৰা কুৱেশ্যন আহে যিটো নেক্সট পঢ়াম। এইবিলাকো ইম্পৰ্টেণ্ট, চোৱা মই দি দিছোঁ। CBSE 2017 আহিছিল কুৱেশ্যনটো। নেক্সট এটা কুৱেশ্যন দিছোঁ আসাম বৰ্ডত 2013 আহিছে, ঠিক আছে। এইবিলাক তোমালোকে এই দুটা হোমৱৰ্ক দিছোঁ, কৰিবা। নেক্সট এইটো মই বুজাই দিছোঁ, অলপ চাই লোৱা। এতিয়া কি কৈছে, কেলকুলেট দ্য নাম্বাৰ অফ ইউনিট চেলছ, চাই ল'বা। কেলকুলেট দ্য নাম্বাৰ অফ ইউনিট চেলছ ইন 8.1 গ্ৰাম, হৈছে 8.1 গ্ৰাম অফ এলুমিনিয়াম ইফ ইট ক্ৰিষ্টেলাইজেছ ইন এ FCC structure. Atomic mass of aluminium is 27, দিয়া আছে আৰু গ্ৰাম পাৰ মল। কিমানত আহিছিল? 2017 CBSE আহিছিল। এতিয়া চাবা, এতে কি কৈছে যে এলুমিনিয়াম এটা যদি FCC ষ্ট্ৰাকচাৰ থাকে, অৰ্থাৎ ফেজ চেণ্টাৰ্ড কিউবিক ষ্ট্ৰাকচাৰ, মনত আছে নহয়? ফেজ চেণ্টাৰ্ড কিউবিক ষ্ট্ৰাকচাৰত যদি থাকে, তেন্তে আৰু এলুমিনিয়ামৰ যদি এলুমিনিয়ামৰ ভৰ মানে 8.1 গ্ৰাম এলুমিনিয়াম যদি FCC ষ্ট্ৰাকচাৰত থাকে, FCC গঠনত থাকে, তেতিয়া তাতে কিমান সংখ্যক ইউনিট চেল থাকিব? এতিয়া চাবা, এতিয়া বৰ কনফিউজিং, কিন্তু বৰ মানে মজা লাগে কুৱেশ্যন অংকবিলাক কৰি পেলাই। চাবা কি কৈছে, প্ৰথমতে জানিব লাগিব কি, চোৱা FCC ষ্ট্ৰাকচাৰত কেইটা মানে পৰমাণু থাকে। প্ৰথমত জানিব লাগিব কি, FCC ষ্ট্ৰাকচাৰত পৰমাণু কেইটা থাকে, জানা নহয় চবেই? কিমানটা থাকে? 4টা পৰমাণু থাকে, এইটো জানিব লাগিব। চাবা, জানিবলগীয়া কথাখিনি কৈছোঁ মই, ইয়াৰ পৰা ধুনীয়াকৈ পাৰি। তাৰপিছত জানিব লাগিব এলুমিনিয়ামৰ ভৰ কিমান, মাছ অফ এলুমিনিয়াম কিমান, 27, এইটো দিয়াও আছে বাৰু। এইখিনি জানিলে বাছ ইজি হৈ যাব। এতিয়া চোৱা, মই লিখি দিছোঁ উই নো ডেট, আমি জানো যে 1 mole অফ এলুমিনিয়াম এটম মিনছ 27 গ্ৰাম অফ এলুমিনিয়াম। অ'কে, 27 গ্ৰাম অফ এলুমিনিয়াম, এইটো চবেই জানা, দিয়াও আছে। তাৰপিছত চাবা 1 mole, এইবিলাক ক্লাছ 10ত পাইছা। 1 mole এটমত কিমানটা পৰমাণু থাকে? হাউ মেনি নাম্বাৰ অফ এটমছ ইজ প্ৰেজেণ্ট ইন 1 mole অফ এটম? কিমানটা থাকে, কিমানটা পৰমাণু 1 mole এটমত থাকে, জানা নহয়? এইটো কিমান আছিল? এভোগাড্ৰছ নাম্বাৰ, জানা নহয়? ক্লাছ 10ত পাইছিলে, 9তো পাইছে। 6.023 × 10⁻23টা থাকে, হৈছে এইটো এটম। 1 mole এটমত ইমানটা এটম থাকে, হ'ব? এইটো লিখি লৈছোঁ মই ধুনীয়াকৈ। তাৰপিছত চাবা, নাম্বাৰ অফ এটমছ প্ৰেজেণ্ট ইন 8.1 গ্ৰাম অফ এলুমিনিয়াম। চাবা, 8.1 গ্ৰাম অফ এলুমিনিয়ামত কিমানটা থাকিব? হৈছে 27ত থাকে ইমানটা এটমছ, বুজি ল'বা দেই। 1 mole এটম মিনছ 27 গ্ৰাম অফ এলুমিনিয়াম এটম। আকৌ চাবা, 27 গ্ৰাম এলুমিনিয়াম এটম মিনছ ইমানটা এটমছ, অৰ্থাৎ ইমানটা এটমছ। এতিয়া চাবা, ইমান গ্ৰামত ইমানটা এটমছ থাকে, এতেকে 8.1 গ্ৰামত কিমানটা এটম থাকিব? পূৰণ কৰি ওলাই লৈছোঁ। কিমান হৈছে? মই এইটো পূৰণ কৰি ওলাই লৈছোঁ, কিমান কৰাৰ সময় নাই। যিহেতু 1.086 × 10⁻23টা এটমছ থাকে। চাবা কিমানটাত থাকে? 8.1 গ্ৰামত ইমানটা এটমছ থাকে। আকৌ FCC ইন এ FCC ইউনিট চেল, তাৰমানে FCC একক কোষত কেইটা মানে পৰমাণু থাকে, এইটো আমি পাইছোঁ নহয়, কেলকুলেশ্যন কৰিছিলোঁ ধুনীয়াকৈ। কেইটা থাকে? 4টা থাকে। কৰ্ণাৰৰ পৰা কেইটা থাকিব? মানে 8টা কৰ্ণাৰৰ ইলেক্ট্ৰনৰ পৰা পৰমাণুৰ পৰা এটা পাব, আৰু তোমাৰ 6টা ফেচৰ পৰা কেইটা পাব? 3টা পাব। টোটেল কেইটা হ'ব? 4টা হ'ব, হৈছে 4টা এটমছ থাকে। এতিয়া চাবা, হৈছে গতিকে ইমানটা এটমছ মিন এটা ইউনিট চেলত 4টা এটম থাকে। চাবা, এটা ইউনিট চেলত 4টা এটম থাকে, গতিকে ইমানটা পৰমাণুৰ বাবে কিমানটা ইউনিট চেল লাগিব, হৈছে? চাবা, এতিয়া নাম্বাৰ অফ ইউনিট চেল প্ৰেজেণ্ট ইন সেইড ষ্ট্ৰাকচাৰ ইজ, ইমানক যদি 4ৰে হৰণ কৰি দিয়া, ধুনীয়াকৈ আমি কি পাই যাম? নাম্বাৰ অফ ইউনিট চেলটো পাই যাম, আৰু সেইটো পাই গৈছে। এইটো হ'ল ৰিজাল্ট, বুজি পাইছা নহয়? ধুনীয়াকৈ তুমি যি হয়। নেক্সট চোৱা, তোমালোকক মই কুৱেশ্যনটো বুজাই দিছোঁ, এইটো হোমৱৰ্ক তোমালোকে কৰিবা। চোৱা, সোডিয়াম ক্রিস্টালাইজেস ইন এ BCC, বডি সেন্টার্ড কিউবিক ইউনিট সেল। বডি সেন্টার্ড মানে সোডিয়াম এটা যদি মানে বডি সেন্টার্ড অর্থাৎ BCC স্ট্রাকচারত থাকে বা একক কোষত থাকে, ক্যালকুলেট দ্য অ্যাপ্রক্সিমেট নাম্বার অফ ইউনিট সেলস ইন 9.2 গ্রাম অফ সোডিয়াম। মানে যদি সোডিয়াম ধাতু এটা BCC একক কোষত থাকে, তেন্তে এপ্রক্সিমেট অর্থাৎ 9.2 গ্রাম সোডিয়াম ধাতুত কিমানটা ইউনিট সেল থাকিব? একেই, এজ ইট ইজ, সেম টু সেম হ'ব।
কৰি ল'বা ইয়াতে লিখি দিয়া আছে মলিকুলাৰ মাছ অফ সোডিয়াম ইজ ইকুৱেল টু 23 হ'ব 23 যদি তোমাৰ সেই একেই এনেকৈ কৰিবা 23 থাকিব ইমানটা গতিকে 9.2 গ্ৰামত থাকিব কিমানটা 27 জেগা মানে এতে এইবিলাক সব সেম হ'ব খালি এইটো হ'ব 9.2 আৰু এটা হ'ব 23 বাকি সব একেই কৰি যাবা ধুনীয়াকৈ ওলাই যাব হা তাৰপিছত আৰু এটা বস্তু মনত ৰাখিব লাগিব বিসিসি ষ্ট্ৰাকচাৰত কেইটা আছিল বডি চেণ্টাৰত কি বডি চেণ্টাৰত কেইটা আছিল দুটা ইলেক্ট্ৰন আছিল বা দুটা পৰমাণু আছিল হৈছে নাম্বাৰ অফ এটমছ ইন বিসিসি ষ্ট্ৰাকচাৰ ইজ 2 মনত ৰাখিবা ভেৰি ইম্পৰ্টেণ্ট ওকে এইটো হোমৱৰ্ক কৰিবা কৰি ফেলে সেন্ড কৰিবা মোক নেক্সট কোৱেশ্চন এটা দিছো সেইটো হ'ল নেক্সট কুৱেশ্যনটো আছে ইফ 3 এলিমেণ্টছ চাবা দেই এইটো মানে আগৰ ক্লাছৰ আগৰ মানে এই যে পঢ়াইছিলোঁ তোমাৰ কৰ্নাৰত যদি ইফ এ এটমছ আৰ প্ৰেজেণ্ট এ কৰ্নাৰ্ছ এণ্ড বি এটমছ আৰ প্ৰেজেণ্ট ফেচেছ দেন হোৱাট ইজ দ্য ফৰ্মুলা অফ দ্য কম্পাউণ্ড অ'কে এনেকুৱা যে কুৱেশ্যন আছিল ঠিক তেনেকুৱা কুৱেশ্যন এটা দিছোঁ এইবাৰ তিনিটা মানে এটমছ থাকিব বা তিনিটা মূল থাকিব দিজ আৰ পি কিউ এণ্ড আৰ চোৱা এতিয়া কণ্ডিশ্যনবিলাক চোৱা if 3 elements P, Q and R crystallizes in a cubic solid cubic solid lattice with P atoms at corners. These points are the main and these are the conditions. P atoms are at the corners. P atom bor kot thakibo P paramanu bor kot thakibo sukot thakibo Q atoms at the cube center আৰু কি এটম বিলাক ক'ত থাকিব চেণ্টাৰত থাকিব কিউবৰ চেণ্টাৰত থাকিব অৰ্থাৎ এটা যে থাকে বডিত সেই বডিত থাকিব চেণ্টাৰ এণ্ড আৰ এটমছ এট দ্য চেণ্টাৰ অফ দ্য ফেচেছ আৰু মানে আৰ বিলাক ক'ত থাকিব পৃষ্ঠত থাকিব পৃষ্ঠৰ কেন্দ্ৰত থাকিব অফ দ্য কিউব ওকে দেন ৰাইট দ্য ফৰ্মুলা অফ দ্য কম্পাউণ্ড আৰু গতিকে কম্পাউণ্ডৰ ফৰ্মুলা কি হ'ব উলিওৱা এইটো উলিয়াই পেলাই মোক চেণ্ড কৰিবা একদম ইজি হয় একদম ইজি চাবা তোমালোকে ফাৰ্ষ্ট জানিব লাগিব পি এটম কেইটা হ'ব কৰ্নাৰত থাকিলে কেইটা হয় মই কৈ দিছোঁ 8টা হয় কিউ এটম ক'ত আছে চেণ্টাৰ অফ দ্য কিউব মিন্স মানে টোটেল ইউনিট চেলটোৰ মানে চেণ্টাৰত থাকিব গতিকে কেইটা হ'ব এটা হ'ব নিশ্চয় হৈছে বডি যে আছে বডিত থাকিব নেক্সট আৰ ক'ত থাকে ফেচত থাকে ফেচ কেইটা হ'ব টোটেল 6টা মানে এটম কেইটা হ'ব 6টা তাতে হাফ পাব গতিকে টোটেল কিমান হ'ব 6 ইনটু হাফ গতিকে 3টা হৈছে এইবিলাক মানে কেলকুলেশ্যন কৰি ধুনীয়াকৈ মানে ওলাই দিবা হ'ব বুজি পাইছা নহয় এতিয়া চাবা তোমালোকক মই নেক্সট যেটো টপিক পঢ়াম সেইটো হ'ল ক্লোজ পেকিং অফ কনষ্টিটুৱেণ্ট পাৰ্টিকল ইন ক্ৰিষ্টেল হৈছে স্ফটিক গঠনৰ কণিকাসমূহৰ দৃঢ় বা নিৰন্ধ্ৰ পুঞ্জীকৰণ বা সংকুলন চাবা এইটো কি বস্তু মই ধুনীয়াকৈ তোমালোকক বুজাই দিছোঁ অলপমান চাই ল'বা ভালকৈ ফৰ ইম্পৰ্টেণ্ট এবাৰ কুৱেশ্যন মানে ভালখিনি কুৱেশ্যন আহে চাই ল'বা ইয়াতে কি কৈছে যে ক্লোজ পেকিং মানে কি জানানে ক্লোজ পেকিং চাই ল'বা ক্লোজ পেকিং অফ কনষ্টিটুৱেণ্ট পাৰ্টিকল ইন ক্ৰিষ্টেল হৈছে স্ফটিকৰ গঠন কণিকাসমূহৰ দৃঢ় বা নিৰন্ধ্ৰ পুঞ্জীকৰণ বা সংকুলন ফাৰ্ষ্ট বুজি লোৱা ক্লোজ পেকিং মিন্স একদম টাইটলি পেকিং কৰা বা মানে গঠন কৰা বা খজোৱা ধৰা তোমাৰ মিঠাইবিলাক যেতিয়া মানে দোকানীবিলাকে সজাই দেখা পাইছা নহয় মানে এটাৰ ওপৰত ধুনীয়াকৈ এটা এনেকৈ সজাই নাইবা তো ধৰা এনেকৈ এটা দুটা দিব ধুনীয়াকৈ লগাকৈ দি পেলাই মাজত এটা সোমাই দিয়ে বা ইটা চিটা যদি সজাই এনেকৈ দেখা পাইছা নহয় ধুনীয়াকৈ সজায় বা কাপোৰে হওক বা বেলেগ চব্জিৰ দোকানবিলাকতো চাবাচোন বিলাহী চিলাহী কেনেকৈ সজায় ধুনীয়াকৈ সিহঁতে এনেকুৱাকৈ সজাব যাতে ভেকেণ্ট স্পেচ মানে এনেকৈ চাবা বিলাহীবিলাক এনেকৈ বা আলুবিলাক এনেকৈ মানে সজোৱাই অৰ্থাৎ পেকিং কৰে চ' ডেট কি হয় সিহঁতৰ যিটো ভেকেণ্ট স্পেচ বা মানে খালী ঠাই সেইটো বহুত কম হয় হা আৰু মানে কম ঠাইত বেছি বস্তু বা বেছি মাল সজাব পাৰে দোকানীবিলাক এনেকৈ কৰে সেইটোৱে চাবা স্ফটিকৰ গঠন কণিকাবোৰৰ দৃঢ় বা নিৰন্ধ্ৰ ক্লোজ মিন্স একদম টাইটলি হা ক্লোজ মিন্স এটাৰ লগত এটা একদম টাইটলি মানে সজোৱা হয় যাতে সিহঁতৰ মাজৰ ভেকেণ্ট স্পেচ যিটো সেইটো কম হৈ যায় ঠিক আছে এইটো ক্লোজ ওকে আৰু অসমীয়াত চোৱা নিৰন্ধ্ৰ মানে কি নিৰন্ধ্ৰ মানে তাতে কোনো ৰন্ধ্ৰ যাতে নাথাকে পুঞ্জীকৰণ মানে এককৰণ মানে এটাৰ লগত এটা যোগ কৰা ঠিক আছে এতিয়া চোৱা দ্য পেকিং অফ কনষ্টিটুৱেণ্ট পাৰ্টিকলছ অফ দ্য সলিড অৰ ক্ৰিষ্টেল ইন সাচ এ ৱে ডেট they occupy maximum available spaces and there is minimum empty space in the crystal and hence the crystal has maximum density tar mane ki hoise so the close packing is a type of packing in which the constituent particles are close maximum close to each other and the minimum
vacant space is available. Okay, this type of packing is called close packing. হব ক্লোজ পেকিং অর্থাৎ ক্লোজ পেকিং হল এনেকুৱা এক ধৰণৰ পেকিং বা গঠন বা পুঞ্জীকৰণ য'ত মানে কি হয় কনষ্টিটুয়েন্ট বা গঠন কণিকাবোৰ একদম দৃঢ়ভাৱে বা ওচৰা ওচৰিকৈ থাকে আৰু সিহঁতৰ মাজৰ যিটো খালী ঠাই সেইটো অতি কম হয় হৈছে এইটো কি বুলি কোৱা হয় ক্লোজ পেকিং বা নিৰন্ধ্ৰ পুঞ্জীকৰণ বুলি কোৱা হয় ঠিক আছে বুজি পাইছা এতিয়া চাবা এই নিৰন্ধ্ৰ পুঞ্জীকৰণ বা ক্লোজ পেকিংৰ টাইপছ আছে কিছুমান হৈছে ডিফাৰেণ্ট টাইপছ আৰ there are three different types of close packing of constituent particles in a crystal. Okay, the number one or first one is one dimensional 1D. Okay, close packing in 1D. Close packing close packing in 1D. 1D. D means dimension. Okay, 1D means dimension. 1D means dimension. মই তাতে লিখি লৈছোঁ ইয়াতে মানে তোমালোক বুজাই আছোঁ ঠিক আছে ক্লোজ পেকিং ইন ওৱান ডাইমেনশ্যনত বা একমাত্ৰিক নিৰন্ধ্ৰ সংকলন অসমীয়াত ক'ব একমাত্ৰিক নিৰন্ধ্ৰ চাবা দেই নিৰন্ধ্ৰ মানে কি ৰন্ধ্ৰ মানে এই ফুটা যে থাকে হোল আৰু নিৰন্ধ্ৰ মানে হোলটো বহুত কম হ'ব সেইটো কৈছে আৰু সংকলন মিন্স পেকিং সংকলন means packing ইংৰাজীত পেকিং বুলি কয় ঠিক আছে একমাত্ৰিক নিৰন্ধ্ৰ সংকলন there is only one way to arrange the constituent particles in one dimension or 1D একমাত্ৰিক নিৰন্ধ্ৰ সংকলনত মানে গঠন কণিকাবোৰ খজাবলৈ এটাই মাত্ৰ এৱে আছে বা পদ্ধতি আছে সেইটো কি হ'ল চোৱা তোমালোকে জানা এই মালা যে বনায় চেইন এটাৰ লগত এটা যে যোগ কৰি যায় হা দিস ইজ কল্ড ওৱান ডাইমেনশ্যনেল arrangement of one-dimensional arrangement or close packing in one-dimensional of the constituent particles in a crystal. Hobo means etar logot eta mane horizontally log lagai jabo eta axis in a axis eta axis thora x axis hok ba y axis hok ba z axis hok in a one axis and this type of packing is called close packing in one dimension. Okay, buji paisa noy etu kol mane chaba and again the one of the important point is that in this packing you see each of the atom okay each of the atom is touching with another two atoms hobo এই গঠনটোত কি হয় এই গঠনটোত বা এই পুঞ্জীকৰণত কি হয় প্ৰত্যেকটো পৰমাণুৱে বা প্ৰত্যেকটো এই spheres in this sphere or these spheres are this spheres denotes the particles or atoms hobo tarmane ki kore ei sphere bilak ei golok bilak ki koribo constituent particle mane bujaise monot rakhiba de ei sphere bilak ba golok bilake ki korise constituent particle of the solid khebroke bujaise etia so ei structure ot ki hoy ei packing ot ki hoy প্রত্যেকটো গোলকে বা প্ৰত্যেকটো পৰমাণুৱে অন্য দুটা পৰমাণুৰ সৈতে কি হয় স্পৰ্শ কৰি থাকে টাচিং উইথ another two atoms বা spheres therefore the coordination number of each atom in this packing is 2 কিমান এই গঠনত বা এই পুঞ্জীকৰণত কি হয় প্ৰত্যেকটো পৰমাণু বা গোলকৰ কোঅৰ্ডিনেশন অৰ্থাৎ সমন্বয়িক সংখ্যা হ'ব 2 মনত ৰাখিবা সমন্বয়িক সংখ্যা কিমান 2 হ'ব ओके तार पिछत আহিল 2 নম্বৰ 2 হল ক্লোজ পেকিং in 2 dimension close packing in 2 dimension 2D means 2 dimension দ্বিমাত্রিক নিরন্ধ্র সংকলন এটা চাবা এটো হল দ্বিমাত্রিক means দুটা দিক থাকিব there is two direction that is x and y there is no z direction okay x direction and y direction only there is two direction in this compound of the compound or crystal মানে crystal tour কি থাকিব দুটা direction থাকিব এটা হ'ব x direction এটা হ'ব y direction কিন্তু z direction to না থাকিব if ইয়াতে চাবা যদি one dimension okay একমাত্ৰিক মানে যিবিলাক পুঞ্জি আছিল সেইবিলাক বা একমাত্ৰিক স্তৰ যিবিলাক আছিল এই দুটা স্তৰ যদি একেলগ কৰি দিয়া যায় তেতিয়া কি হ'ব আমি টু ডাইমেনশনাল পেকিং পাই যাম চাবা ধৰা এনেকে আছে নহয় এনেকে থকাৰ লগে লগে কি কৰিম
আমি এটাৰ ওপৰত আনটো ইমান একে ধুনীয়াকৈ কি কৰিছোঁ বহাই দিছোঁ এইটো কি ক'ব মানে 2 ডাইমেনশ্যনেল ষ্ট্ৰাকচাৰ হ'ব 2 ডাইমেনশ্যনেল পেকিং অফ কনষ্টিটিউয়েন্ট পাৰ্টিকল 2 ডাইমেনশ্যনেল পেকিং চাবা ধুনীয়াকৈ কি কৰিছোঁ মানে লগ লগাই দিছোঁ আৰু চাবা ইয়াতে কি হয় ইন দিছ কেছ these atoms or this layer and this layer are same. Okay, the first layer and the second layer is same. That is this these 2 layers or these 3 layers all are similar. Okay, and hence this type of packing is known as A type মানে packing. A type packing of close packing in 2 dimension. A type of close packing in 2 dimension. হ'ব বুজি পাইছা নহয় তাৰ মানে চোৱা এইটো স্থৰ কি হয় একেই হয় দেখাত চাবা এটাৰ ওপৰত আনটো বহি আছে ধুনীয়াকৈ এটাৰ ওপৰত আনটো বহি আছে চোৱা এইটোৰ ওপৰত এইটো ধুনীয়াকৈ বহি আছে এইটোৰ ওপৰত এইটো ধুনীয়াকৈ বহি আছে আৰু সিহঁতে কি হয় এইফালেও এটা ডিৰেকশ্যনত থাকিব এইফালে কি হ'ব সিহঁতৰ যিটো এক্সিছ থাকিব ছেম হ'ব ইন দ্য হৰিজেণ্টেল এণ্ড দ্য পাৰপেণ্ডিকুলাৰ ছাইড দে আৰ ইন 1 এক্সিছ ওকে এক্সিছত থাকিব এটা এক্সিছত থাকিব যাৰ বাবে কি হয় সিহঁতে সিমিলাৰ হয় আকৌ চাবা in this case in this packing each atom or each sphere is surrounded by or touching by 4 other atoms 4 other কি হয় তোমার 4 other atoms চাইলো touching by কিমান other 4 atoms you see hence in this packing the coordination number of each atom or each sphere is 4 coordination number is equal to given 4 क्या हो सारी हो सो प्रत्येकটো एटम বা পরমাণু কি কৰিছে অন্য চাৰিটা পৰমাণুৱে স্পৰ্শ কৰি ৰাখিছে যাৰ বাবে ইয়াৰে মানে সমন্বয় সংখ্যা হ'ব 4 আকৌ চোৱা এতে in this case you see if we join the centers of the 4 neighbor or 4 touching spheres we get a square what square আমি এটা কি পাও ধুনিয়াকে বর্গ এটা পাই যাও and for that this structure or this packing is also known as square close packing in 2 dimension দ্বিমাত্রিক বর্গাকার নিরন্ধ্র সংকলন বুলিও কোৱা হয় এই পেকিংটোক ওকে মই তোমালোকক এটা কথা ক'ব পাহৰি গৈছিলোঁ একচুৱেলি যিটো ক্লোজ পেকিং ইন 2 ডাইমেনশ্যন আছে সেইটো 2 প্ৰকাৰৰ হয় এইটো মই প্ৰথম প্ৰকাৰৰ পঢ়ালো হৈছে অৰ্থাৎ কি আছিল স্কয়াৰ ক্লোজ পেকিং ইন 2 ডাইমেনশ্যন এটো হল কি স্কয়াৰ ক্লোজ পেকিং ইন 2 ডাইমেনশ্যন স্কয়াৰ ক্লোজ পেকিং ইন 2D হেতু পঢ়ালো মই ঠিক আছে বুজি পাইছে নেক্সট এতিয়া হ'ব কি হেক্সাগোনেল close packing in 2 dimension hexagonal mean খৰকোণীয় নিৰন্ধ্ৰ সংকলন close packing দ্বিমাত্ৰিক খৰকোণীয় নিৰন্ধ্ৰ সংকলন দ্বিমাত্ৰিক মানে কি 2 dimension দ্বিমাত্ৰিক খৰকোণীয় নিৰন্ধ্ৰ সংকলন হ'ব সংকলন হেতু কৰিম আমি এবাৰ চোৱা এটুত কি হয় এটু কেছত অলপমান ডিফাৰেন্স আছে হেতু কি হয় চাবা চোৱা এটু ধৰা ফার্স্ট লেয়ার দিস ইজ দ্য ফার্স্ট লেয়ার ওকে দিস ইজ দ্য ফার্স্ট লেয়ার and second layer is placed on the depression of the first layer so sorry ভাল নহল বাৰু প্ৰথম লেয়াৰ ধৰা এটো প্ৰথম লেয়াৰ মই এটো কি বুলি কৈছো এ বুলি দিছো প্ৰথম লেয়াৰটো কি বুলি দিছো নেক্সট লেয়াৰ যেটো সেকেন্ড লেয়াৰ হ'ব সেই লেয়াৰটো কি কৰিব এই যে সো প্ৰথম লেয়াৰৰ দুটা অনুৰ মাজত দুটা পৰমাণুৰ মাজত যেটা খালি ঠাই আছে নহয় এই খালি ঠাইৰ ওপৰত অৰ্থাৎ দ ঠাইখিনিৰ ওপৰত আমি ধুনীয়াকৈ বহাই দিম ৰিপ্লেস কৰি দিম সো এনেকৈ বহাই যাম ধুনীয়াকৈ কি কৰিম বহাই যাম বুজি পাইছা নহয় ঠিক আছে এটুকে এনেকৈ বহাই যাম চাবা এতে বহাৱাৰ পিছত কি হ'ল এটা মানে স্ট্রাকচার বল এটা সো ইন দিস কেস this A layer and this B layer are not same this A layer and B layer are not same okay
এই মানে পেকিঙত কি হয় এ লেয়াৰ আৰু বি লেয়াৰটো একে নহয় তাৰপিছত চাবা যদি আমি ইয়াৰে নেইবাৰিং or টাচিং কৰা অনুবোৰ গুণি চাওঁ তেন্তে আমি পাম কি কেইটা কৰিছে চাবা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা ওকে in this packing is atom is touched by other 6 atom okay এই সংকলনত বা এই পুঞ্জীকৰণত প্ৰত্যেকটো পৰমাণুক অন্য 6টা পৰমাণু কি কৰে স্পৰ্শ কৰি থাকে যাৰ বাবে এই ষ্ট্ৰাকচাৰত এই পুঞ্জীকৰণত প্ৰত্যেকটো পৰমাণুৰ কোঅৰ্ডিনেশ্যন নাম্বাৰ অৰ্থাৎ সমন্বয় সংখ্যা হয় 6 মনত ৰাখিবা সমন্বয় সংখ্যা কিমান 6 আৰু এই পুঞ্জীকৰণটোক কোৱা হয় বা বুজোৱা হয় এ বি টাইপৰ পুঞ্জীকৰণ বুলি কোৱা হয় হ'ব আৰু চোৱা এই পুঞ্জীকৰণত প্ৰত্যেকটো পৰমাণুক অন্য 6টা পৰমাণুৱে আগুৰি থাকে বাবে ইয়াক কোৱা হয় হেক্সাগোনাল ক্লোজ পেকিং ইন 2D মনত ৰাখিবা হৈছে 3 ডাইমেনশনাল ক্লোজ পেকিংটো মই তোমালোকক নেক্সট ক্লাছত বুজাম ওকে আজিলৈ ইমানে ধন্যবাদ